সরকারেচোন চেক গেট উঠাই দিছে আপুনি হেমন্ত কাকুতিৰ ঘৰত এইখন কি চেক গেট স্থাপন কৰিছে 99 এ এৰি 100% কৰিব নালগে হাজাৰ হক মানুহটো বয়া লাগে দেখচোন মই উমত নি বায়ে পুতি বন্ধ কৰি থও তেও বায়ে উলাই আহে নহয় তাৰপিছত জি দুৱা মাই থলুগে ও তাৰপিছত গোবলা দেখো মানুহ নাই নহয় তাতে আচ্ছা ভাইটি কৰ পৰা আহিলা এতিয়া ও কাইদ আপুনি গম নাপায় মই গাঁও ঘৰলৈ গৈছিলো নহয় ও কিয় গৈছিলো নুসুধিব মোৰ একেবাৰে লাজ লাগি যায় পায় তাৰমানে কিলাৰ আহিলে বাপৰে ইয়াতে নামি মানে কিয় এ কাম এটা আছে কি কাম এ আছে আৰু কিবা এটা অৰে চাব আকৌ কিন্তু লতৰ পতৰ নকৰিব যাওক মৰাৰ পৰা বচাই আনিছো দিনটো ভকতীয়া খোৱালো ভাল লাগিল দেই এ হেৰি নহয় কাকতি গধূলিটো এনেকৈ যোৱা হলে আৰু ভাল আছিল হয় নেকি হয় অৰে মৰাৰ পৰা বাচি যে মৰিয়ে পেলাওঁ নেকি যাওক হে মিছেছ বৰানীয়ে ফোনত কান্দি ইনাই বিনাই আছে আফটাৰ অল আপোনাৰ পত্নী হয়তো হ'ব দিয়ক আহোঁ আকৌ সেই একে সোপাকে কাম হেৰি নহয় কাকতি এ গধূলি পাৰিলে ভাল বস্তু এটা যোগাৰ কৰিব পাৰি নেকি আপুনি যাবনে মই বৰানীক ফোন কৰোঁ গৈছোঁ হে ভগৱান বচাবা আৰু আকৌ যাতে মৰিবলগীয়া নহয় আহোঁ আজব মানুহ দেই আছে তাৰ বডিৰ বাহাৰে চাবা নে ভিতৰৰ মালে চাবা অৱশ্যে পুৰণা কাৰণে দুই এটা জেগাত পুতুকা খাইছে আজিকালি যিহে স্পীডৰ যুগ কিবা এটা হওক মোৰ ল'ৰাটোক ছেকেণ্ড হেণ্ড দিয়াই ভাল বুজিছে মই মোৰ ল'ৰাটোক হেৰুৱাব নিবিচাৰো কথা নিশা কিবা খেলি মেলি তই কি স্পীডৰ কথা কৈছ ছেকেণ্ড হেণ্ড গাড়ী ছেকেণ্ড হেণ্ড পাৰ্টি কালি অনা মিঠাই কেইটামান আছে আহিব মাৰি দিব মই কালি অনা মিঠাই নাখাং মই যাম মই কেওটক লগ ধৰিব লাগে চাওঁ শুনিব চেষ্টা কৰি আৰে ৱা ৱা কিয় বাইক হে থুই দুনিয়া ধূলি থুই এতিয়ালৈকে আহি পোৱাই নাইচোন দেউতা নহয় এই পইচা পাতিৰ কথাবিলাক কৰোতে অকমান সময় লয় নহয় ৰচোন আৰু তই যেনেকুৱাখন কৰিছ তই কেতিয়াও বাইক দেখিয়ে পোৱা নাই একেবাৰে তেনেকুৱাখন কৰিছ কেলৈ আগৰখন দেখিছো আগৰখনৰ কথা বেলেগ অ মা এতিয়াৰখনৰ কথাও বেলেগ এতিয়া ফ্লাইটত আনিছে বাইক বাহিৰৰ পৰা আহিছে যেনে হলেও এটা বেলেগ ধৰণৰ উচপিচনি থাকিবই ন মনটোত সেইটো পিছে হয় আচ্ছা আগৰ কেইখনত মই ভালকে উঠিবলৈকে নাপালো দেই তই নুঠালিয়ে কিন্তু মনত ৰাখিবি এইখনত কিন্তু মোক উঠাবই লাগিব আৰু শুন তই মই যলৈকে যাওঁ বুলি কওঁ তই মোক লৈ যাব লাগিব দেউতাৰ লগত নুঠো কিন্তু মই তোৰ লগতহে উঠো আৰু চা মই কৈছো কাৰণেহে বাইক আহিছে কিন্তু সেইটো কথা মনত ৰাখিবি বাপ সেইটো মই নাপাহৰো কেতিয়া যে আহিব এতিয়া সেইটোৱে মোৰ মেইন টেনচন আৰু
ওই কিটা যা আহিছে হ্যাঁ আহিছে আহিছে হ্যাঁ ও মা আহিছে মানে সাবন ওর বে সাসন সা সা হেরো ইমান লাজ করিব না লাগে সা এভালে ঘুর সাসন টেন টেন এয়া বাইক আহি গল 110 cc ইঞ্জিন মাইলেজ 150 রাতি হলে লাইট জ্বলে মন গলে দিনতো জ্বলে দেউতাৰ মানে এইটো স্বভাৱ নাযায় আৰু আৰু তাক কিয় এনি টাইম কমেডি কৰি থাকা এনি টাইম কমেডি কৰিলে হাঁহিব নোৱাৰিতো আচ্ছা কি নতুন বাইকখন গাড়ীত আহি আছেনে মই কোৱা নাছিলো দেউতাই নতুন বাইকখন চলাব নোৱাৰে আৰে ভাই এইখনে নগদ 5,555 টকা দি কিনি আনিছো মানে কেছটো হ'ল কি এইখন হ'ল গৌতমৰ বুজিছ নাই ৰানিং কণ্ডিশ্যন মাজতে পানী সোমোৱাৰ কাৰণে 3 বছৰমান চলোৱা নাছিল মা দেখিলা নহয় তোমাৰ স্বামী দেৱতাৰ একমাত্ৰ পুত্ৰৰ প্ৰতি থকা দায়বদ্ধতা এয়াই মৰম কি কবা এতিয়া এইখন মই চলাম এইখনত উঠি তুমি যাবা বেয়া নালাগিব কিন্তু মাও নাই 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 আজিয়েই মই পিতা পুত্ৰৰ সম্পৰ্ক ত্যাগ কৰিলো এটা সাধাৰণ ল'ৰাৰ আশাৰ প্ৰতি থকা এয়াই বাপেকৰ দায়বদ্ধতা থিয়েটাৰ যাব নেকি সি ঠিকে কৈ গ'ল হেৰি আপুনি যে লোহাৰ বেপাৰত ধৰিলে মইতো কথাটো গমেই পোৱা নাছিলো এটা কাম কৰিব কাইলৈ ৰাতিপুৱাৰ পৰা এই ৰিক্সাৰ নিচিনা ঠেলা এখন লৈ পেলাই ওলাই যাব এই টিং লোহা প্লাষ্টিক কৈ কৈ ওলাই যায় যে তেনেকে ওলাই যাব আপোনাৰ লগত ময়ো সম্বন্ধ শেষ কৰিলো কোনো ষ্টেণ্ডাৰ্ড নাই কাবাৰী কৰবাৰ সহ অভিনেত্ৰী হিচাপে এওঁ যাব পাৰে কাবাৰী আৰে ষ্টাৰ্ট কৰিছা এবাৰতে ষ্টাৰ্ট হয় কথা কৈছে চাই ল ই দেখোন আকৌ ষ্টাৰ্ট নোহোৱা হ'ল কিনো হে কেউটা ৰবচোন ৰব সি যদি আহি পেলাই চিধাই কৈ দেই অকোৱাই দেউ হেনকি ক'লে ধুন খেলাই খতম হ'ব হে তেৰি প্ৰথমতে মটিভেট কৰিব লাগিব সি পাৰিব ৱা ভেৰি লাইক ইজ বিউটিফুল আই চ' ৰাইট নাও চ' ডিমান এ কুড নট অফ দি প্ৰব্লেম আই ৰাইট ইজ এ পলিটিকেল সিটুৱেশ্যন সিটুৱেশ্যন ইজ নট এ ফেক ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াই চে ধ্যান হাতানে ৱালে মচ্ছৰো কো কৰে ফটক চে ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট Teflon antiseptic liquid Harpic do you vespa Himalaya neem face wash Garnier Ecnomen everyday whitener aru Nihar Jasmine Wow O kyota imeno paji bazar kuriyanchu kam to hobo na এইটোতনো কিমান দাম লৈছে খুব বেছি লৈছে যদি 250 টকা কিয় নহ'ব হে সি অকল আপোনাকেই দম দিয়া নাই মোকো দম দিছে বুজিছে খুবৰ দাবা নহ'লে বুকুত জ্বলি আছে আপোনাৰ বুকুত কি জ্বলা বুলি ক'লা দাবা নল্লা কি এইটো চিয়াৰ ফলত কম দাম নেকি আপোনাক মানে কেনেকৈ বুজাম নহয় পুলিচৰ নামত আপুনি এটা ধাব্বা বুজিছে সাহিত্য বুলি কয় এইটো বাপৰে বাপ ভালে হৈছে দক আপোনাৰ বুকুটো যে সাহিত্য জ্বলি আছে মই আজিহে গম পালোঁ মই ক'বই পৰা নাছিলোঁ হ'ব হ'ব ব'লক যাওঁ লেকচাৰ মাৰি থাকিলে গৰিলানে এই জলহস্তি শুই থাকিব আহক হে কেউটা ৰবচোন ৰব সি যদি আহি পেলাই চিধাই কৈ দেই অকোৱাই দেউ
হেনকি কলে ধুন খেলাই খতম হব হে এ তেরি প্রথমতে মোটিভেট কইব লাগিব হি পারিব অ ও কেউটা মাথা তো মোর গুম গুমে আছিল অলপ আগতে ইনডাইরেক্টলি আপনি ফোন দমরিয়া কানে মোর মনটো ভাল লাগছি হে তেরি এনেকে লেখসা মাই থাকিলে কাকুটি দেখিলে খেলাই খতম হব হি কেউটা মোর এনে খং উঠছি নয় হাতত বন্দুক এটা যদি পালো হয় নয় তা এনকি গুলে মেললো হই একদম গোটা সালি হরকা দিল হইতা এ নিজর ফুটাগিতা ঠিক কই লোক বলক আপলক কি করা যায় এতিয়া ডেকানিয়ে মাতিলে এতিয়া নগলেও কথাটো বেয়া হব নহয় এই অলগতো খুদিলেও সি আকৌ গমে নাপায় একো ৰাভা বিষয়ে কি ও মুনে কৈছিলে নহয় আমাৰ কেওঁতে ৰাভাৰ দোকানত আড্ডা মাৰে বুলি কেওঁতক মাতি পঠিয়াওঁ মই মাতিলেই লগে লগে আহিব তেওঁহে জানিব সব তেরি মহা জামেলা হইছি দে কি হতে একদম পিঠি ফাটি যায় আর বরিয়া নিলে একদম হাগার হয়ে যায় হে ভগবান মাকুতে কি পাতা করা নলিয়া ডিউটি লেগে দিগদার হয়ে গেছি হে প্রভু কি জি করবে গুচ্ছ তুমি লাগান ওয়া ভেরি লাইক ইজ বিউটিফুল আই সো রাইট নাও সো ডিমান্ড এ কুড নট অফ দি প্রবলেম আই রাইট ইজ এ পলিটিক্যাল সিচুয়েশন সিচুয়েশন ইজ নট এ ফেক কি মন্ত্র এটু নহয় মানে এটু গুড মর্নিং ইয়া গুড মর্নিং মই মুম্বাই চাল্লু ভাইৰ লগত ইংলিছ কোৱা মানুহ এ আকৌ মোক ইংৰাজী শিকায় কেও তো এতিয়া লৈকে আহি নাপালে যে মানে কৈছো নহয় এনে হলে আমাৰ ইয়াতে লেউ সেউ হৈ পৰি থাকিব এটা মাটি পঠিয়ালো নহয় এটা দেখা দেখি নাই কৈছো নহয় এনেকে নহব নহয় লিখিব লাগিব সাহিত্য লগাব লাগিব জুকিয়াব লাগিব কাক মাতে হা মোক মাতিছে যে আকৌ মেডাম আপনি কিবা সাহিত্যৰ কথা কলাক জি নকবা বুঝিছেনে এ কনকলতা মহিলা সমিতি যে এই যে ৰাভা যে ৰাভা এই যে মদৰ দোকানখন যে আছে ৰাভা কিবা পাতিছে মোকো মাতিছে কিবা কব লাগে সেইকাৰণে মা কসম হে ৰাভাৰ লগত আপোনাৰ কি সম্পৰ্ক হে তাক মই চিনি পাম নহয় তাৰ কথা শুনো সি আগতে আছিল চুলে বেপাৰী তাক মই থানাত দুবাৰ তিনিবাৰ সোমাইছো নহয় তাৰপিছত সি কিবা কে লিং লগাই পেলাই ডুপ্লিকেট মদ বেপাৰ কৰাত লাগি গেল মিনিষ্টাৰ লিং লগাই বাপৰে বাপ তাৰ কি তাৱে তাৰপিছত সি চিফ মিনিষ্টাৰৰ লগত লগ লাগি এখন নতুন লাইচেঞ্চ উলিয়ালাক এতিয়া সি বিশিষ্ট সুৰ ব্যৱসায়ী আমাৰ সেইটা বিহু কমিটিও আছে মাতোতে গামছা দিছে মাতি নি লিখি দিছে বিশিষ্ট সুৰ ব্যৱসায়ী বাপৰে বাপ বিৰাট টেঙাৰ মাষ্টাৰ সি তামাম টেঙাৰ ঠিকে আছে মহিলা সমিতিয়ে ঠিকে কৰিছে আজিকালি টেঙৰ মানুহবিলাকে মন্ত্ৰী এম এল এ এইবিলাকৰ লগত লাগি যায় বিৰাট কমজোৰ মানুহ শুকান জলকীয়াৰে মাৰি দিয়ে আহিল আকৌ নপতা ফুকনটো ৰাম নামী কাপোৰ পিন্ধি সেইবিলাকে বকিবলৈ আহিছে শুনকচোন ৰাভাই মই এসময়ত একেলগে আছিলো বুজিছে নাই কাপোৰ সলোৱা সলি হয় তেওঁৰ কাপোৰ মই পিন্ধো মোৰ কাপোৰ তেওঁ পিন্ধে মদ খালেতো ডাঙৰ কথা হৈ যায় বুজিছে নাই এবাৰ লোকৰ মানে নিজৰ বাইকী জ্বলাই দিলে এ ঠক ঠক হে আপুনি বৰ জানে ৰাভাৰ বিষয়ে বুজিছে কাকতীয়নী ৰাভাৰ সেই আগৰ যোৰ নাই চুগাৰে পালে হাতিলে মানুহটো চৰকাৰো পৰিৱৰ্তন হ'ল সেই জুপুকা মাৰিলে এইবোৰ এনেই ৰাভাৰ বিষয়ে মোতকৈ বেছি কোনেও নাজানে বোলক ভিতৰতে বহি ভালকৈ বুজাই দিয়ে পুলিচতকৈ ৰাভাৰ বিষয়ে কোনোবাই বেছি জানে নেকি সেই কথা কবাই আমি যিজন ৰাভাৰ কথা ভাবি আছিলো সেইজন নহয় চোৱা হোৱাটছএপত এতিয়াহে আহিছে কোন ৰাভানো এ কোন ৰাভা মানে আমাৰ যে ভণ্টিৰ লগৰ প্ৰিয়া প্ৰিয়াৰ ককাক আগৰ বছৰ ঢুকোৱা নাছিল জানো এইবছৰ বছৰীয়া কেলে প্ৰিয়াৰ মাক মহিলা সমিতিৰ কিবা মেম্বাৰ নহয় জানো সেইকাৰণে সৰুৰেকৰ নামত কিবা এটা পাতিব খুজিছে অ হলে প্ৰিয়াৰ ককাকৰ বিষয়ে কি কোৱা যায়নো হেৰি আপুনি জানে নেকি কিবা কেলে আজি 20 জুন নহয় জানো আমাৰ ৰাভা ককাৰ আজি বছৰীয়া মানে সেইটো কাৰণে মাক ডেকানী আণ্টিহঁতে কিবা এটা পাতিছে তেওঁৰ কাৰণে মাক মানে কিবা কিবি ক'বলৈ মাতিছে তাত আৰু ডেকানীয়ে মাতিছে ভাত হ'ল নাই হে মোৰ দেৰি হয় অফিচলৈ যা
মা মেসেজ এটা আছে মেসেজ এটা আছে ও মা এ লগরটায়ে রাভা ককার উপর কিবা রচনা নিছনা এখন লিখি দিছে কসন ক তেও বুলে শিলংৰ ট্রেজারি অফিসত চাকৰি কৰিছিল আৰে তেও পয়সা মাৰিছিল তিনি বছৰ চাৰি বছৰ মান তেও সাসপেন্ড হৈ আছিল তাৰ পিছত গুৱাহাটীলে আহি ভাড়াঘৰ সাজি বহুত টকা পয়সা ঘটিলে এয়া এনেকৈ দিছে হেৰ ভাল কিবা এটা তো ক'ব লাগিব দিব নোৱাৰিলে নে মিনিট এই কি ৰাভা ককা ট্রেজারি কি কি এইবিলাক নহয় নহয় কেলে আজি বিশ জুন নহয় জানো আমাৰ ৰাভা ককাৰ আজি বছৰেকীয়া মানে সেইটো কাৰণে মাক ডেকানী আণ্টিহঁতে কিবা এটা পাতিছে তেওঁৰ কাৰণে মাক মানে কিবা কিবি ক'বলৈ মাতিছে তাত আৰু ডেকানীয়ে মাতিছে আৰে বাপ ৰে বাপ তেওঁলোকে বছৰটোত বহুত ইভেণ্ট ফাংচন তাৰপিছত কিটি পাৰ্টি বানপানীত কাপোৰ দান বহুত আৰু সেই ক্লাবলৈ বহুত ডাঙৰ ডাঙৰ মহিলা আহে কি কোৱা সেইটো কাৰণে আমাৰ মাকো মাতিছে চাগে তাকে মই প্ৰথমতে ৰাভানীৰ হাজবেণ্ড এই যে মদৰ দোকানখন যে আছে তেখেতৰ কথা কৈছে বুলি ভাবিছিলোঁ তাৰপিছতহে মোনে ক'লে এই আমাৰ মাজনীৰ লগৰ বোলে কোনোবা ছোৱালী এজনীৰ ককা ককা আছে ধেৰ পাতিছে আৰু সেইকাৰণে ডাঙৰকে হয় নেকি হে ৰাভাদেৱ ক্ষমা কৰি দিবা আমি হলো মূৰ্খ মানুহ তাতে অসমীয়া হেৰা আজি কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ দিৱস এই যে বিশ্বৰ চন্দে চন্দে মহানন্দে আনন্দে নাচা নাচা তমোহৰ দেউ নাচা ইমান সহজে পাহৰি গলা কথা আৰু কামৰ মাজত মিল থকা শিল্পী সংগ্ৰামী শিল্পী এনেই কেমেৰাৰ আগত আং বাং বকি থকা শিল্পী নহয় আজি চামে ক'ত চিনি পাব চিনি পাব সেইসকলক চিনি পাব যিসকলে মদৰ বেপাৰ কৰি তোমাৰ দুৰ্নীতি কৰি টকাৰ পাহাৰ গঢ়িছে ট্ৰেজাৰী অফিচত ঘোটালা কৰি অজস্ৰ টকা পইচা ঘটিছে সেই তেনেকুৱা কিছুমান ৰাভাক চিনি পাব বুজিছা পাহাৰ ভৈয়াম একত্ৰিত কৰি এখন বৰ অসম গঢ়াৰ সপোন দেখা এজন সঁচা প্ৰকৃত অসমীয়া মানে মই ইমান পাহৰিলো বা পাছৰ দুখৰ মানে কৈছো নহয় আমাৰ মানুহবিলাকো আজিৰ দিনটোতে তেখেতক মনত পেলাই গোটেই বছৰটো মনতে নপৰে তেখেতলে মই যদি মিটিঙত গৈ বেলেগ ৰাভাৰ বিষয়ে ক'লো হয় কি হ'ল হয় বাৰু কচোন এতিয়া বেছি সংখ্যকে মূৰ্খটো তেখেতৰ বিষয়ে নাজানে ক্লেপ দিলে হয় ক'লে হয় বা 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 মিছেছ কাকতি কি ভাষণ দিছে আৰু কম সংখ্যক যিসকলে তেখেতৰ বিষয়ে জানে মুখ টিপি টিপি হাঁহিলেহেঁতেন আৰু মনতে ভাবিলেহেঁতেন চি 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 মিছেছ কাকতি ইমান মূৰ্খ হেৰা এইবিলাক বাদ দিয়া ভাত ভাড়া গৈ যোৱা আৰু এ ৰবা তোমাৰ ডেকানী বিখ্যাত ডেকানীয়ে এই অনুষ্ঠানটো পাতিবলৈ মোৰ পৰা 2000 টকা ডনেশ্যন লৈছে ইছৰাম মই আজিৰ দিনটোৰ কথা কেলে পাহৰিলো বাৰু হয়নে মানে কৈছো নহয় লগৰটাই কিবা ৰাভা সংগীত এটা দিছে হোৱাটছএপত তোৰ লগৰ ল'ৰাই ৰাভা সংগীত এইটো শুনি আছাচোন বাহ হওক দে অলপ হ'লেও আশাৰ কিৰণ আছে সঁচাই বৰ ধুনীয়া গান দেই এইবোৰ গানহে আমি শুনিব লাগে এইবোৰ মানুহকনো আমি এনেকৈ পাহৰি যাব লাগেনে এইটো কথাক লৈ মই অলপ ফেচবুকত আলোচনা কৰিব লাগিব সেইবোৰ মানুহ আমাৰ মানুহ আচ্ছা সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ জয় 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 জয়
ভাড়াঘর পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই গুড নাইট ফার্স্ট গার্ড পড়াইছে ধ্যান হাতানে ওয়ালে মচ্ছরো কো করে ফটক সিপুর আর সহযোগ করেছে প্রাইম মাস্টার্ড অয়েল আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিভেল সো কিসমিস বেলেটেলো হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দলক ফ্রি মিউজিক মুভিজ আর গেমসর মেগি নুডলস হিরো ডুয়েট সেভলন অ্যান্টিসেপ্টিক লিকুইড হারপিক টু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ গার্নিয়ার অ্যাক্নোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।